আপোনালোকৰ এটো কিমান কিমান সময়ৰ পৰা গম পাইছে আপোনালোকে দিনে 12টা মান বজাৰ পৰা গম পাইছো আমি এটো হয় 12টা 12টা মান বজাৰ গম পৰ পৰা মাৰি আছো ভাই ইয়াতে বস্তা মাটি বিলাক কৰ পৰা আনিছে দোকান ধৰিছে তো সরকার দোকান ধৰিছে জানা সরকার আৰু বস্তা বিলাক গোটেই গাঁৱৰ মান হৈ আছে আপোনালোকে গোটেই গাঁওখনে আছে ইয়াতে গোটেই গাঁওখনে আছে আৰে এক জায়গাত নহয় বহুত কেইটা জায়গাত হৈছে এনেকুৱা লিক হয় তাতে মানুহ লাগি আছে সব জায়গাতে সরকার বা প্রশাসনৰ মানুহ আহিছেনে আহি আছে Aferin ben arı diyeceğim.